তাৰপিছত আমাৰ তাৰ আমি এতিয়া মধ্যযুগৰ পৰা লাহে লাহে আমি আধুনিকলৈ আমি আহি গৈছোঁ। গতিকে তেতিয়া আমাৰ বিশেষকৈ আমি মধ্যযুগীয় অসম অসমীয়া যি সাহিত্য তাত শংকৰদেৱ শংকৰদেৱক পাওঁ, তাৰপিছত আমি ভট্টদেৱক পাওঁ। এখেতসকলৰ পিছত আপুনি যেতিয়া আমি যিটো বুৰঞ্জী সাহিত্যৰ স্তৰলৈ পাওঁ তেতিয়া আমি শিৱসিংহৰ শিৱপুৰাণখন পাওঁ, আৰু আমি তাৰপিছত আমি শ্ৰীনাথ কুণ্ডলীৰ আমি শ্ৰী শ্ৰী চণ্ডীখন পাওঁ। গতিকে ইয়াত আমাৰ সেই তেতিয়াৰ অসমীয়া সমাজ জীৱনক এই গোটেই প্ৰথম দুখন আমি বৈষ্ণৱ ধৰ্মৰ লগত জড়িত বুলি আমি একদম সম্পূৰ্ণভাৱে আমি ক'ব পাৰোঁ, কাৰণ তাত বিভিন্ন কথা আছে। আৰু তাৰ পৰৱৰ্তীখন এখন শৈৱ শৈৱ মতৰ লগত জড়িত, আৰু একেবাৰে পিছৰখন শ্ৰী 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 চণ্ডীখন আমি শাক্ত মতৰ লগত জড়িত। গতিকে ইয়াত এই তেতিয়াৰ এই সমাজ জীৱনৰ মানুহৰ যিটো মনস্তাত্ত্বিক দিশ সেই বস্তুখিনি ইয়াত কেনেবাকৈ সোমাইছে নেকি বাৰু, বা লেখকসকলে সেই বস্তুটো কেনেকৈ মানে প্ৰেজেণ্টেশ্যন তেওঁলোকৰ পৰিৱেশন শৈলীটো কেনেকুৱা আছিল? আচলতে অসমত সভ্য শাক্ত বৈষ্ণৱ এই তিনিটা পৰম্পৰা বহু পুৰণি। খ্ৰীষ্টীয় পঞ্চম শতিকামানৰ পৰাই আমি বিভিন্ন শিলালিপি তাম্ৰলিপিত সভ্য শাক্ত বৈষ্ণৱ ইত্যাদি সম্পৰ্কীয় বিভিন্ন উল্লেখ পাওঁ। গতিকে এই পৰম্পৰাবিলাক মূলতঃ পৃষ্ঠপোষকতা কৰিছিল সেই সময়ত পুৰণি কামৰূপৰ বিভিন্ন ঠাইত ৰাজত্ব কৰা বিভিন্ন মূলৰ ৰজাসকলে। সৰহভাগে আছিলে জনজাতীয় মূলৰ, আৰু তেওঁলোকে ভাৰতীয় যিটো পৰম্পৰা ৰামায়ণ মহাভাৰত পুৰাণ সেই পৰম্পৰাটোক অসমৰ জনসাধাৰণৰ সৈতে পৰিচিত কৰি দিবৰ কাৰণে চেষ্টা কৰিছিল। গতিকে মূলতঃ ক'বলৈ গ'লে আমাৰ যিখিনি জনগোষ্ঠীয় যিসকল আছিল, কাৰণ তাম্ৰধ্বজ বা এনেকুৱা ধৰণৰ যিকেইজনৰ আমি নাম পাওঁ, যিসকলে হয়তো আপোনাৰ প্ৰাক শংকৰী যুগৰ কবিসকলেও হয়তো প্ৰভাৱিত মানে তেওঁলোকক পৃষ্ঠপোষকতা কৰিছিল, শংকৰদেৱ এনে আৰু নৰনাৰায়ণ, তেওঁলোকতো আমি এফালৰ পৰা চাব গ'লে তেওঁলোকতো আপোনাৰ আৰ্যমূলীয় নহয়, মানে আমি যদি তেওঁলোকৰ যিটো আমি নৃতাত্ত্বিক যিটো আমি হেৰি চাওঁ তেতিয়াহ'লে দেখোন চাবলৈ গ'লে আমাৰ ইয়াত যিটো ভক্তি ধৰ্মৰ যিখিনি মানে বৈষ্ণৱ বিশেষকৈ বৈষ্ণৱ ধৰ্মৰ আমাৰ দেখোন জনগোষ্ঠীয় মূলৰ ৰজাসকলে যথেষ্ট, গতিকে সেইটোৰ আমি সেইটো আমি পাহৰিব নালাগিব কথাটো। বৈষ্ণৱ ধৰ্মটো মূলতঃ দ্ৰাবিড়ৰ যোগেদি যিহেতু আহিছে, গতিকে তাত আৰ্যৰ কথা থাকিবই নোৱাৰে। হয়, পূজা পদ্ধতিটোৱে দ্ৰাবিড়ৰ। হয়, আৰু ইয়াত আৰ্য উপাদান অলপ আছে, কিন্তু আৰ্য ভিন্ন উপাদানে বেছি, কাৰণ অসমৰ 80% বা শতকৰা 80% মানুহেই থলুৱা মূলৰ জনজাতীয় মূলৰ। পৰৱৰ্তী কালত বিভিন্ন সময়ত তেওঁলোকে আৰ্যীকৰণহে হৈছে। আৰু ধৰি লওক প্ৰব্ৰজিত যিসকল নজৰ পৰা আহিছিল, গতিকে শংকৰদেৱৰ সময়ৰ যিটো আমি তাৰ যিটো বুৰঞ্জী পাওঁ, যিটো সামাজিক যিখন বুৰঞ্জী পাওঁ, গতিকে তেওঁলোকে পৰম্পৰাগতভাৱে যিবিলাক উপাসনা কৰিছিল সেই উপাসনাই পৰৱৰ্তী কালত সংস্কাৰ হৈছে, সংস্কাৰ সাধিত হৈছে আৰু আৰ্যীকৰণ হৈছে। এতিয়া কুণ্ডিমামা, বলিয়া বাবা, বাথৌবাই, দেৱী, বুঢ়ীগোহাঁনী এইবিলাকৰ উপাসনা আমাৰ থলুৱা মানুহবিলাকে কৰিছিল, আৰু সেইবিলাককে পিছত অকল পৰিশীলিত ৰূপ দি সকলোৰে গ্ৰহণযোগ্য এটা ৰূপ দিয়া হৈছে। আকৌ ইয়াত ট্ৰেডিশ্যনেল পূজা পদ্ধতি আছিলে, সেই পূজা পদ্ধতি মহাৰী মৰা হৈছিলে জীৱ, বিভিন্ন মন্ত্ৰ আছিলে, তেনেধৰণে উপাসনা পদ্ধতি বেলেগ আছিলে। পৰৱৰ্তী কালত যিটো পূজা পদ্ধতি সেই সময়ত আছিলে সেইটো প্ৰাচীন বুলি কোৱা হৈছিলে। জনজাতিসকলৰ বেলেগ পদ্ধতি, অজনজাতিসকলৰ বেলেগ পদ্ধতি। জনজাতিসকলে শিৱ পূজাই কৰক বা শক্তি পূজাই কৰক, তেওঁলোকৰ দেহ ঠাই থাকিবই, মানে জীৱহত্যা থাকিবই, আৰু অন্যান্য মত কিবা কিবি এইবিলাক তেওঁলোকৰ নিজৰ ৰিচুৱেল মতে ৰীতিমতে সেইখিনি তেওঁলোকৰ থাকিবই, সেইটো পৰম্পৰাগত। আৰু সেইকাৰণে আমি নৰনাৰায়ণ চিলাৰ আখ্যানত এটা পাওঁ, দৰং ৰাজবংশলীত আছে, যে গৌৰৰ নবাবৰ মাকক সাপে খুটোতে কেনেধৰণে চিলাৰে সপোন দেখুৱাইছিলে আৰু চিলাৰে কেনেধৰণে তাত উদ্যোগ লৈছিলে সেই কথা আছে। আৰু তেতিয়া কৈছিলে যে তোমালোকে কিয় নতুন পদ্ধতিৰে পূজা কৰিলা, নিজৰ পদ্ধতিটোকে কিয় এৰিলা,
অর্থাৎ জনজাতীয় পদ্ধতিৰে পূজা নকৰি তেওঁলোকে আধুনিক পদ্ধতিৰে পূজা কৰাৰ কাৰণে শিৱ সন্তুষ্ট হোৱা নাছিলে আৰু পিছত দেওৰ হাই কিবা কিবি কৰি পূজা কৰোঁতে তেওঁ সন্তুষ্ট হৈছে আৰু নবাবৰ মাকৰ মানে সাপে খোৱা হেৰি ৰোগৰ পৰা বিষৰ পৰা নিষ্কৃতি পাইছে। তেনেধৰণৰ বহুত কথা আছে, কিন্তু আমাৰ কথা হ'ল কি, শংকৰদেৱ মাধৱদেৱ অনন্ত কুণ্ডলী ৰাম সৰস্বতী এইসকলে কোচবিহাৰ জলপাইগুৰি ৰংপুৰ এইবিলাক ঠাই সামৰি যি কমতাপুৰ কোচ ৰাজ্য গঠিত হৈছিলে তাত থাকি সাহিত্য চৰ্চা কৰিছিলে, আৰু পশ্চিমৰ ফালে আহোম ৰাজ্য আৰু অন্যান্য যিবিলাক ৰাজ্য আছিলে তাত যিসকল ৰজা আছিলে তেওঁলোকে বৈষ্ণৱ মততকৈ শাক্ত আৰু সভ্য মতক বেছি প্ৰাধান্য দিছিলে। ইয়াত বৈষ্ণৱ মত যদিও আছিলে অলপ সীমিত হৈ আছিলে, বেছিভাৱে প্ৰভাৱ বিস্তাৰ কৰিব পৰা নাছিলে, কাৰণ ৰজাৰ ৰাজধৰ্মই আছিলে সভ্য বা শাক্ত ধৰ্ম। আমি যদি আহোম ৰজাসকল চাওঁ, ৰুদ্ৰসিংহৰ পিছৰ পৰা প্ৰতাপসিংহই প্ৰথম হিন্দু ধৰ্ম লৈছে, তাৰপিছত লাহে লাহে আটাইবিলাকেই সভ্য আৰু শাক্ত ধৰ্মৰ প্ৰতি আনুগত্য প্ৰকাশ কৰিছে। জয়ধ্বজ সিংহ, ৰুদ্ৰসিংহ তেওঁলোকে শিৱপুৰাণ লিখাৰ উপৰিও কিছুমান গীতো ৰচনা কৰিছে, আৰু তেওঁলোকৰ ৰাজসভাত থকা যিসকল কবি আছিল তেওঁলোকেও বিভিন্ন শাক্ত আৰু সভ্য কাব্যৰ অনুবাদ কৰিছে আৰু ব্যৱহাৰিক সাহিত্যৰ ৰচনাও কৰিছে। গতিকে এইখিনি সময়ত তেনেকুৱা হৈছিলে। আৰু এই পৰম্পৰাৰ ক্ষেত্ৰত ঋষিনাথ কুণ্ডলীৰ যিখন শ্ৰী শ্ৰী চণ্ডী কাব্য, সেই শ্ৰী শ্ৰী চণ্ডী কাব্যৰ আগতেও আমাৰ এখন চণ্ডী কাব্য আছে পীতাম্বৰৰ, কিন্তু দুইখনৰ মাজত অলপ পাৰ্থক্য আছে। যি নহওক, এতিয়া মূল কথা হ'ল কি, শক্তি সম্পৰ্কীয় যিটো ধাৰণা, সেই ধাৰণা শংকৰদেৱৰ সমসাময়িকভাৱে আছিলে, কাৰণ পীতাম্বৰ শংকৰদেৱৰ সমসাময়িক সেইটো আমি জানো। গতিকে শক্তি সম্পৰ্কীয় যিটো ধাৰণা, সেই লৈ পীতাম্বৰ কবিয়ে ৰচনা কৰাৰ বাহিৰেও আমাৰ শংকৰদেৱে ভাগৱতৰ অনুবাদ কৰোঁতেও ক'ৰবাত ক'ৰবাত তেনেধৰণৰ উল্লেখ কৰিছে, কাত্যায়নী ব্ৰতৰ কথা কিবা ইত্যাদি। গতিকে সেই সময়ত সভ্য শাক্ত বৈষ্ণৱ বুলি বৰ সেই তেনেকুৱা বস্তু এটা নাছিলে, কম্পাৰ্টমেণ্ট নাছিলে, দৃঢ় হেৰি নাছিলে। গতিকে শিৱশক্তি দুয়োকে আৰাধনা কৰিছিলে প্ৰাকশংকৰী যুগৰ কবিসকলে, শংকৰী যুগৰ কবিসকলেও তেনেধৰণেই কৰিছিলে। আৰু নৱবৈষ্ণৱ ভক্তি ধৰ্মত শিৱ বিষ্ণু এইবিলাকৰ মাজত কোনো পাৰ্থক্য ৰখা নাছিলে, ৰামচন্দ্ৰ একো পাৰ্থক্য ৰখা নাছিলে, যদিও মধ্যযুগৰ ভক্তি আন্দোলনত ৰাম ভক্তি আৰু কৃষ্ণ ভক্তি দুটা সম্পূৰ্ণ পৃথক ধাৰা আছিলে। এফালেদি তুলসীদাস, আনফালেদি সুৰদাস, এফালেদি মীৰাবাই, আনফালেদি কবিৰদাস, দুগৰাকী ৰাম ভক্তিধাৰাক আৰু দুগৰাকী কৃষ্ণ ভক্তিধাৰাক প্ৰাধান্য দিছিলে, আৰু তেওঁলোকৰ অনুসৰণ কৰা অজস্ৰ কবি আছে। কিন্তু তেনেকুৱা এটা দৃঢ় ধাৰা সৃষ্টি হোৱাৰ পিছতো শংকৰদেৱ মাধৱদেৱ বা অন্যান্যসকলে কি কৰিলে, ভক্তি ধৰ্মক মাৰ্জিনেলাইজ কৰিলে, আৰু মাৰ্জিনেলাইজ কৰাৰ ক্ষেত্ৰত তুলসীদাস নামৰ যিগৰাকী কবি তেওঁৰ প্ৰাধান্য অধিক, কাৰণ তুলসীদাসে ৰাম ভক্তি, কৃষ্ণ ভক্তি, সভ্য ভক্তি, দুৰ্গা ভক্তি, সগুণ ভক্তি, নিৰ্গুণ ভক্তি সকলোবিলাককে একাকাৰ কৰি দিছে। তেওঁ কৈছে সগুণহী অগুণহী কচুণহী ভেদা, আৰু সেইকাৰণেই মানে ভক্তি ধৰ্মত লিবাৰাইজেশ্যন হৈ গৈছে। কবিদাসে হিন্দু আৰু মুছলমানৰ মাজত সমতা স্থাপন কৰিছে, যিটো আমি শংকৰদেৱৰ ক্ষেত্ৰতো দেখিছোঁ, তেনেকুৱা বহুত আছে। আকৌ ভাগৱত পুৰাণৰ যিবিলাক গীত কি মানে পদ, তাৰ যিবিলাক শ্লোক, সেইবিলাকৰ ভাঙনি বিভিন্ন ভাৰতীয় কবিয়ে কৰিছে আৰু সেইবিলাকক ৰচনা কৰি বিভিন্ন গীতো ৰচনা কৰিছে, আৰু সেই গীতবিলাকেই আমি এনেকুৱা জনসাধাৰণৰ মাজত প্ৰভাৱ বিস্তাৰ কৰিছিল যে মীৰাবাইৰ ভজনতা পঢ়িলে শংকৰদেৱৰ বৰগীত এটালৈ মনত পৰিব, শংকৰদেৱৰ বৰগীত এটা পঢ়িলে কবিৰৰ দোহা এটালৈ মনত পৰিব, তেনেকুৱা। অৰ্থাৎ সকলোবিলাকৰ ভাষাটো বেলেগ, ভাৱ আৰু তাৰ মূল বিষয়বস্তু একেই, আৰু এনেকুৱা হোৱাৰ কাৰণে সমগ্ৰ নৱবৈষ্ণৱ ভক্তি ধৰ্মটো মূলতঃ ভাগৱত প্ৰধান আছিল আৰু ভাগৱতৰ দ্বাৰা প্ৰভাৱিত হোৱাৰ কাৰণে আমাৰ ভক্তি ধৰ্মটোৱে বিভিন্ন স্তৰৰ জনসাধাৰণৰ মাজত প্ৰভাৱ বিস্তাৰ কৰিব পাৰিছিল। দ্বিতীয় কথা হ'ল কি, ভক্তি ধৰ্মৰ মূল আধাৰ আছিলে মানৱতাবাদ, হিউমেনিটি, জাতিভেদ বৰ্ণ বৈষম্য দূৰ কৰি এখন সমতাপূৰ্ণ সমাজ গঠন কৰাটো আছিল ভক্তি ধৰ্মৰ মূল উদ্দেশ্য। দ্বিতীয় কথা, যিটো ব্ৰাহ্মণ্য বৰ্গ বা উচ্চ শ্ৰেণী, তেওঁলোকৰ যিটো অত্যাচাৰ অতিচাৰ, সৰ্বসাধাৰণ মানুহৰ ওপৰত যিটো শোষণ, সেই শোষণ দূৰ কৰা,
জমিদার শ্রেণীর শোষণ দূর করা, রাজন্যবর্গর অত্যাচারৰ পৰা জনসাধাৰণক মুক্ত কৰা, আৰু মুক্তিৰ নামত যিবিলাক কৰ্মকাণ্ড সেই কৰ্মকাণ্ডৰ বিৰোধিতা কৰা, এইবিলাকেই আছিলে মধ্যযুগৰ ভক্ত বিপ্লৱীসকলৰ এটা উমৈহতীয়া লক্ষ্য। আৰু এই উমৈহতীয়া লক্ষ্য উপনীত হ'বৰ কাৰণে কবিদাসে কি কৰিছিলে, যে কৈছিলে যে সাধুবিলাক ক'ৰ পৰা আহিছে সেইটো কথা সুধিব নালাগে, জাতি নপুচু সাধুকো পুচিলে যি জ্ঞান, গতিকে তেওঁলোকে কি জ্ঞান দিছে সেইটো জানি ল'ব লাগে। আৰু তেওঁলোকে কি কৰিছিলে যে ৰাম কৃষ্ণ ৰাম ৰহিম এইবিলাকৰ মাজত কোনো পাৰ্থক্য ৰখা নাছিলে, সকলো এক, এইবিলাক নাম মাথোন। আৰু এই নামৰ এটা মহিমা আছে, সেই মহিমা এনেকুৱা যে নাম লৈ থাকি মানুহে যেতিয়া ভগৱানৰ সৈতে একাত্ম হৈ যায় তেতিয়া তেওঁলোকৰ আৰু একো নাথাকে। সেইকাৰণে চৈতন্যদেৱে কৈছে হৰিনামেই একমাত্ৰ, হৰিনামৈব কেৱলম কেৱলম কেৱলম, গতিকে ইয়াৰ বাহিৰে আন কোনো গতি নাই। শংকৰদেৱে কৈছে সেইটোৱেই, হৰিনাম লোৱা। আনকি আমাৰ লোকগীতত লোকধাৰাৰ যিবিলাক গীত সৃষ্টি হৈছে শংকৰ মাধৱক অনুসৰণ কৰি, ল পাপী ল হৰিনাম, তেনেকৈ কৈছে যে যমৰ যন্ত্ৰণাৰ পৰা যদি মুক্তি পাব বিচাৰা একান্তমতে হৰিনাম লোৱা। দেহ বিচাৰ গীত, টুকাৰী গীত, সেইবিলাকো ভক্তি গীত, যদিও তাৰ কোনো অথৰ নাই, কিন্তু এইবিলাক উমৈহতীয়া ৰচনা। তাৰ মাজতো আমি দেহ বিচাৰ গীত, টুকাৰী গীত, চিয়া গীত, সেইবিলাকো আধ্যাত্মিক গীত। আৰু এই আধ্যাত্মিক গীতৰ দ্বাৰাই কিন্তু বৰগীতবিলাক প্ৰভাৱিত হৈছে। শংকৰদেৱে বৰগীত লিখাৰ যিটো অনুপ্ৰেৰণা পাইছিলে নিশ্চয় আমাৰ পৰম্পৰাগত সেই গীতবিলাক। মই ইয়াত দুটামান কথা দেখুৱাই দিছোঁ। শংকৰদেৱে বৰগীতত লিখিছে, অথিৰ ধনজন জীৱন যৌৱন, অথিৰ এহু সংসাৰ, পুত্ৰ পৰিবাৰ সবহি অসাৰ, কৰবো কাহিৰী সাৰ, কদম দলজল চিত্ত চঞ্চল, থিৰ নহে তিল এক, নাহি ভৱ ভয় ভোগে হৰি হৰি, পৰম্পদ পৰতেক। এই বস্তুটো আমি যদি চৰ্যা গীতলৈ যাওঁ তেতিয়া দেখিম, কায়া তৰুবৰ পঞ্চবী ডাল, চঞ্চল চিয়ে পৈঠু কাল, দ্বিত কৰিয় মহাশুভ পৰিমাণ, লুই ভনৈ গুৰু পুষ্য জন। ঠিক তেনেকৈ যাগ যজ্ঞ তীৰ্থ ব্ৰত এইবিলাক যে অহাৰ সেই কথা বিভিন্ন কবিয়ে কৈছে। শংকৰদেৱে কৈছে, তীৰ্থ ব্ৰত তপ জপ যাগ যুগ মুকুতি, তন্ত্ৰ পৰম ধৰ্ম কৰম কৰত নাহি মুকুতি, মাতো পিতু পতনি তনয়ী জনয়ী সৱ মৰণা, চাৰতো ধন্দ মানস অন্ধ ধৰতো হৰিচৰণা। কবিদাসে কৈছে, পানীকেৰা বুড বুদা অস মানুষ কি জাত, দেখত হি শিপ জায়গা যো তাৰা পৰভাত। ৰাতিপুৱাৰ তৰা যেনেকৈ, ৰাতিৰ তৰা যেনেকৈ ৰাতিপুৱাৰ লগে লগে নাগিকা হৈ যায়, তেনেকৈ মানুহৰ জীৱনখন পানীৰ বুৰবনিৰ দৰে। গতিকে ক'ত চৰ্যা গীত, ক'ত বৰগীত, ক'ত কবিৰ দোহা, একাকাৰ হৈ গৈছে। অৰ্থাৎ তেওঁলোকৰ বক্তব্যখিনি একেখিনি, তেওঁলোকে বেলেগ বেলেগ ভাষাৰ মাধ্যমেদি বেলেগ বেলেগ সময়ত সেই কথাখিনি মাথোন প্ৰকাশ কৰিছে। আকৌ যেতিয়া ভাগৱত পুৰাণক ক'ব, মুকুং কৰতি বাচালং পংগুং লং হৈতে গিৰিম যত কৃপাতমহং বন্দে পৰমানন্দ মাধৱম বুলি, এইটো এটা ক্লাছিকেল লিটাৰেচাৰ। ভাৱাৰ্থটো হ'ল মানে মুখেৰে যিজনে মাতিব নোৱাৰে তেওঁ মাতিব পৰা হয়, যিজনে ভৰিৰে খোজকাঢ়িব নোৱাৰে তেওঁ পাহাৰ লংঘন কৰিব পাৰে, এই সকলোবিলাকৰ মূল হৈছে পৰমানন্দ মাধৱৰ কৃপা। অৰ্থাৎ গুৰুৰ কৃপা বা ভগৱত কৃপা অবিহনে একো সম্ভৱ নহয়। সেই কথাখিনিকে খুৰদাসে কৈছে, চৰণ কমল বন্ধু হৰি ৰাই, যা কি কৃপা পুংগু গিৰি লংঘৈ, অন্ধকোচ অৱকোচ দৰ চাই। ঠিক তেনেকৈ আৰু অন্যান্য ঠাইতো কৈছে, বেলেগ বেলেগ কবিও কৈছে, গতিকে এইবিলাকৰ মাজত যথেষ্ট মিল আছে। আৰু চাবলৈ গ'লে আধুনিক জীৱনত আমি এই কথাখিনি যদি আমি চাওঁ, যে আপোনাৰ মানসিক যদি আপোনাৰ মনৰ যদি ইচ্ছা থাকে, সৎ ইচ্ছা থাকে, আপুনি কৰিব নোৱাৰা কাম একোৱেই নাই। আমি যদি এই যে প্ৰেক্টিকেল লাইফ, আজি ব্যৱহাৰিক জীৱনত আমি যদি এই বস্তুবোৰ যদি লৈ আনো, সেইকাৰণে পুৰণি গুৰুবিলাকে হেৰি বুলি কৈছে যে গুৰু কৃপা লাগে, গুৰু কৃপা যে হৈ যাব বুলি যে কৈ দিয়ে, কিহৰ কাৰণে কয় যে একান্ত ভক্তি শ্ৰদ্ধা তাৰ যোগেদি সকলো সম্ভৱ, সেইখিনি কৰিব নোৱাৰোঁ। কিন্তু তাৰ মাজতো আমি বিশুদ্ধ অন্তৰে ভগৱানৰ নাম স্মৰণ কৰি সেই কামটো তেওঁত সমৰ্পণ কৰি কৰিব পাৰোঁ। অৰ্থাৎ সকলো কাম, যি কাম কাম নকৰা, ভগৱানত সমৰ্পণ কৰি কৰিবলৈ কৈছে, তাৰ ফলটো তেতিয়া শুভ হয়। অৰ্থাৎ আমি নিয়মৰ ব্যতিক্ৰম হ'ব নালাগিব। অৰ্থাৎ আমাৰ
ব্যৱহাৰিক জীৱনৰ বহুত কথা, আপোনাৰ নিয়মানুৱৰ্তিতা আৰু আপোনাৰ যিটো স্পষ্টবাদিতা, এনেকুৱা বহুত কথা আহি পৰে। আমি সেই বস্তুখিনিৰ লগত আমি এই আমাৰ তাহানিৰ এই ঋষিমুনিসকলে, আমাৰ গুৰুসকলে যিখিনি পুৰাণ ভাগৱত আৰু এনেকৈ আমাৰ যিখিনি অসমৰ যিখিনি প্ৰধান যিকেইখন আমাৰ ধৰ্মীয় গ্ৰন্থ, আমি সেইখিনিকে আমি ধৰি লওক ৰূপক হিচাপে গ্ৰহণ কৰি আমি আমি ব্যৱহাৰিক জীৱনত অলপ বস্তুটো টানি আনিব নোৱাৰোনে বাৰু? পাৰি। তাৰমানে পুৰণি কালত বিশেষকৈ মধ্যযুগত অসমত তন্ত্ৰই প্ৰাধান্য লাভ কৰিছিলে। তন্ত্ৰ তিনি প্ৰকাৰ আছিলে, সভ্যতন্ত্ৰ, শাক্ততন্ত্ৰ আৰু বৈষ্ণৱতন্ত্ৰ। তাৰ সমান্তৰালভাৱে বৌদ্ধতন্ত্ৰ এটাই গঢ় লৈ উঠিছিলে। তন্ত্ৰটো হ'ল আন একো নহয়, দেহ সাধন পদ্ধতি। তন মানে দেহ, ত্ৰ মানে শাসন পদ্ধতি, অৰ্থাৎ শৰীৰটোক নিয়ন্ত্ৰণ কৰা। আৰু শৰীৰটোক নিয়ন্ত্ৰণ কৰিবৰ কাৰণে তাত যোগাচাৰ আছিলে। আৰু সেই যোগাচাৰ প্ৰত্যেকৰে ক্ষেত্ৰত বেলেগ বেলেগ। কোনোবাই ধ্যান কৰে, কোনোবাই অন্যান্য কৰে, কোনোবাই প্ৰাণায়াম কৰে, কোনোবাই আসন কৰে। অষ্টাংগ যোগৰ ভিতৰত যিকোনো এটাত কোনোবাই সিদ্ধি লাভ কৰে আৰু সেইমতে তেওঁলোকৰ সকলোবিলাক হৈ যায়। গতিকে আমাৰ যে পূজা কৰোঁতে বিভিন্ন ধৰণৰ আসন, মুদ্ৰা, আৰু ধৰি লওক আমি এতিয়া ধৰি লওক সত্যনাৰায়ণ পূজা, আমাৰ ঘৰুৱা জীৱনত আমি যেতিয়া সত্যনাৰায়ণ পূজা কৰা যিজন যিগৰাকী পুৰোহিত বহে, তেওঁ আঙুলিকেইটাৰে বিভিন্ন ধৰণৰ মুদ্ৰা কৰে, মুদ্ৰা তেওঁ প্ৰদৰ্শন কৰে, আমি বুজি নাপাওঁ। বা তেওঁ কিছুমান নিৰ্দিষ্ট কিছুমান আকৃতিও তেওঁলোকে হেৰি কৰিলে আৰু এনেকুৱা সেই। গতিকে এই মুদ্ৰাবোৰ আমি সেই তেতিয়াৰ যিটো তন্ত্ৰ, আমি সেই তন্ত্ৰৰ আধাৰত বস্তুখিনি আমি বিচাৰ কৰিব পাৰোঁ নেকি বাৰু? এই গোটেই বস্তুবিলাক তন্ত্ৰৰ আধাৰতে হয়, যে পুৰোহিতজন হ'ল তেওঁ পূজাৰী নহয়, তেওঁ একান্তভাৱে সমৰ্পিত হৃদয়েৰে সেই বস্তুখিনি উৎসৰ্গা কৰে আৰু গৃহস্থৰ হৈ তেওঁ গৃহস্থৰ প্ৰতিনিধি। তাৰমানে যিটো আমাৰ যিটো আধুনিক যিটো আমি যদি মানে মানে ব্যৱস্থাপনাই হওক বা অন্য হেৰি, আমি যিটো ফেচিলিটেটৰ বুলি যিটো তেওঁ কমিউনিকেটৰ, কমিউনিকেটৰ ফেচিলিটেটৰ, গতিকে তেওঁ কমিউনিকেট কৰে ভগৱানৰ সৈতে। আৰু ভগৱানৰ সৈতে কৰিবৰ কাৰণে তেওঁ এটা পদ্ধতি আছে, সেই পদ্ধতিটো তেওঁ জানে, মাধ্যম তেওঁ পদ্ধতি জানে, সেইটো হ'ল তন্ত্ৰ। আৰু সেই তন্ত্ৰটো মানে সভ্য, শাক্ত, বৈষ্ণৱ বা বৌদ্ধ প্ৰত্যেকৰে বেলেগ বেলেগ, প্ৰত্যেকৰে পদ্ধতিকেইটা বেলেগ বেলেগ। তাৰ মুদ্ৰা থাকে, মৰল থাকে, তাৰ বাহিৰেও কিছুমান মানে আচাৰ থাকে, সেইবিলাক যিবিলাকক মানে বস্তু মানে সজোৱা, মৰল কৰা, কিবা কৰা, এইবিলাকৰ বাহিৰেও তন্ত্ৰৰ মানে ছটা ভাগ আছে যিকেইটা অলপ জটিল, মাৰণ, উচ্চাতন, সন্মোহন, সেইবিলাকৰ যোগেদি কোনোবাই কাৰোবাক বশীভূত কৰিব পাৰে, কোনোবাই কাৰোবাক হত্যা কৰিব পাৰে, কাৰোবাক বেমাৰ জপি দিব পাৰে, কাৰোবাক সন্মোহিত কৰিব পাৰে, কাৰোবাক নিজৰ ফালে আকৰ্ষণ কৰিব পাৰে, তেনেকুৱা। আৰু সেইবিলাক তন্ত্ৰৰ বিভিন্ন ভাগ, কিন্তু সেইবিলাকত প্ৰত্যেকেই নিজে সিদ্ধি লাভ কৰিব লাগিব। একো একোটা আচাৰত সিদ্ধি লাভ কৰাৰ পিছতহে সেইবিলাক সম্ভৱ হৈ উঠে। আৰু তাৰ কাৰণে বিভিন্ন আকৌ উপাচাৰ আছে, বিভিন্ন সামগ্ৰী লাগিব, সামগ্ৰীৰে সেইবিলাক সজাব লাগিব, সজাই নিৰ্দিষ্ট পদ্ধতিত, কেতিয়াবা শ্মশানত যাব লাগে, কেতিয়াবা ক'ৰবাত যাব লাগে, প্ৰত্যেকৰে বস্তুবিলাক বেলেগ বেলেগ, শক্তিৰ ক্ষেত্ৰত বেলেগ, শিৱৰ ক্ষেত্ৰত বেলেগ, বৈষ্ণৱৰ ক্ষেত্ৰত বেলেগ, তেনেকৈ। গতিকে এতিয়া আমি আধুনিক সময়ত আমি এতিয়া যদি যোগা, এতিয়া আমাৰ যোগাটো খুব এতিয়া মানে আধুনিক জীৱন প্ৰণালী, যিহেতু আমাৰ যিটো ষ্ট্ৰেছ, আমাৰ যিটো মানসিকভাৱে আমি যিটো ভাৰাক্ৰান্ত হৈ যাওঁ ইমান কামৰ বোজা, গতিকে এই যিটো ষ্ট্ৰেছ মেনেজমেণ্টৰ ক্ষেত্ৰত আমাৰ যিটো যোগাৰ যিটো প্ৰয়োগ, এই যোগা আপুনি নিৰ্দিষ্ট কিছুমান নীতি নিয়মৰ মাজতহে আমি আপুনি আপুনি দিনৰ যিকোনো সময়তে আমি যোগা প্ৰেক্টিছ কৰিব নোৱাৰে। আপোনাৰ মানসিকভাৱে আপুনি তাৰ বাবে মনটো আপুনি হেৰি কৰি ল'ব লাগিব, তাৰ কাৰণে হয়তো তাৰ কিছুমান এক্সাৰচাইজ আছে, কিছুমান ধ্যান আছে। গতিকে এই তন্ত্ৰবোৰৰ ক্ষেত্ৰতো এনেকুৱা ধৰণৰ নিৰ্দিষ্ট কিছুমান হয়তো যাতে শৰীৰটো মানসিকভাৱে হয়তো ব্যক্তিগৰাকীক সম্পূৰ্ণতাৰ উপযোগী কৰি তোলা হয়। উপাসনা পদ্ধতিটো হৈছে তিনিটা বস্তুৰ সমষ্টি, শাৰীৰিক, মানসিক আৰু আধ্যাত্মিক। যদি শৰীৰটোৱে ঠিক নহয়, মনটো ঠিক নহ'ব, মনটো ঠিক নহ'লে আধ্যাত্মিক পৰ্যায়ত কেনেকৈ যাব? সেইকাৰণে তন্ত্ৰত প্ৰথমতে শৰীৰ সাধনত গুৰুত্ব দিয়া হয়, স্থান তৰ্পণ কিবা কিবি কৰি, অন্যান্য কৰি, প্ৰাণায়াম চাণায়াম কৰি সম্পূৰ্ণ পাৰ্থিৱ চিন্তাৰ পৰা মুক্ত কৰি মনটোক স্থিৰ কৰা। মনটো স্থিৰ কৰাৰ পিছত
ভগৱত ভক্তি, ভগৱত ভক্তিৰ পিছত ভগৱত উপলব্ধি, ভগৱত উপলব্ধিৰ পিছত ভগৱানৰ শ্ৰৱণ কীৰ্তন, তাৰপিছত তেওঁ আত্মসমৰ্পণ। এই বস্তুখিনি কি আপুনি যদি আধুনিক আধুনিক সময়, কাৰণ আধুনিক সময় আমাৰ বেছিভাগে ধৰি লওক কনভেণ্টত পঢ়া বা ইংৰাজী মাধ্যমত পঢ়া, গতিকে এনেকুৱা ধৰণৰ যিখিনি যুৱ প্ৰজন্মৰ ল'ৰা ছোৱালীক, আধুনিক প্ৰজন্মৰ ল'ৰা ছোৱালীক, তেওঁলোকক এই বস্তুখিনি স্নান তৰ্পণ এনেকুৱা বোলে শৰীৰতন্ত্ৰ, আমি আধুনিকভাৱে আপুনি কেনেকৈতো বুজাব যে শৰীৰ যিটো সাধন, তাতে যিটো আপোনাৰ বডিটোৱে আমাৰ হেলথ ইজ ৱেলথ বুলি কথা এটা আছে, গতিকে আমাৰ শৰীৰটো যদি ঠিক হয় গতিকে আমি তাৰ কাৰণে আমি কিখিনি কৰিব লাগিব, গতিকে ইয়াত আমি আধুনিকভাৱে বস্তুটো আমি যদি ইণ্টাৰপ্ৰেট কৰোঁ, আধুনিকভাৱে আমি কেনেকৈ কৰিম? আধুনিকভাৱে কৰিলে আমি এটাই কথা ক'ব লাগিব যে মানুহৰ জীৱনটো অকল ফিজিকটো নহয়, শৰীৰটো নহয়, শৰীৰটো যে শৰীৰটো যে অকল ধনীয়াৰ হ'ব লাগিব, শৰীৰটোৰ লগত এটা মন আছে, হয়, আৰু শৰীৰটো তেতিয়াই শৰীৰ হৈ থাকিব যেতিয়া ই ৰোগমুক্ত হ'ব, আৰু ৰোগমুক্ত কৰিবৰ কাৰণে শৰীৰটোক নিৰ্দিষ্ট কিছুমান সময়ত নিৰ্দিষ্ট খাদ্য দিব লাগিব, পৰিষ্কাৰ পৰিচ্ছন্ন তাত ৰাখিব লাগিব, বিভিন্ন ধৰণৰ এম্যুজমেণ্ট লাগিব, আনন্দ লাগিব, কাৰণ মানুহৰ মনটো আনন্দৰ এটা সমষ্টি মাথোন, মানুহে কেতিয়াও দুখ কৰিব নিবিচাৰে, গতিকে সেই সম্পদবিলাক তেওঁলোকক দিব লাগিব, তেতিয়া শৰীৰটো ঠিকে থাকিব। কিন্তু এতিয়া আৰু এটা কথা আছে নহয়, আনন্দৰ সেই যিখিনি আপুনি এম্যুজমেণ্টৰ যিখিনি বস্তুখিনি, সেইখিনি কেনেকুৱা হ'ব সেইটো এটা কথা, কাৰণ আজিকালি ল'ৰা ছোৱালীয়ে ধৰি লওক খুব কামত ব্যস্ত হৈ আছে, ধৰি লওক এটা মানে ব্যৱসায় প্ৰতিষ্ঠানত খুব ব্যস্ত, খুব প্ৰতিযোগিতামূলক, তেওঁলোকে এম্যুজমেণ্টৰ কাৰণে আনন্দৰ বাবে তেওঁলোকে সন্ধিয়া সময়ত তেওঁলোকে হয়তো মদ্যপান কৰিলে, হয়তো অলপ ক্লাবতো গ'ল, কিন্তু সেইটোতো আপোনাৰতো এম্যুজমেণ্ট হ'ব নহয়, সেইটোতো প্ৰকৃত সেইটো আনন্দ হ'ব নোৱাৰে, ভাল এটা কবিতা পঢ়িব পাৰে, নহয় জানো, তাতো এটা হেৰি কথা এটা আহি পৰে, সেইটো এম্যুজমেণ্ট, হয় ভাল কবিতা এটা, ভাল গীত এটা, মনটো কেতিয়াও এটা ষ্টেজত নাথাকে, বিভিন্ন সময়ত ই মানে বেলেগ বেলেগ ষ্টেজত থাকে, কেতিয়াবা মানুহৰ খং উঠি থাকে, কেতিয়াবা ভাল লাগি থাকে, কেতিয়াবা বেয়া লাগি থাকে, শৰীৰৰ লগত মনৰ সম্পৰ্ক আছে, গতিকে শৰীৰটো ঠিকে থাকিলে মনটো ঠিকে থাকিব, আৰু মনটো যদি ঠিকে নাথাকে তেতিয়া আমি ভগৱানৰ কথাও চিন্তা কৰিব নোৱাৰোঁ, বা ভগৱান ভগৱান মানে কি, আমি এফালৰ পৰা চাবলৈ গ'লো ভগৱান মানে আনে কোনো, ভাল চিন্তা কৰিব নোৱাৰোঁ, ভগৱান মানে আনে কোনো, ভগৱান মানে মানুহ, মানুহ সৃষ্টিশীল, আমি যিটো মানে ভাল কাম, ভাল কাম যে আমাৰ সমাজৰ এতিয়া আমি কল্যাণমূলক কাম কাজ কৰিছিলোঁ সেইটো ভগৱানৰে, কাৰণ আমি ভগৱান মানে কি, আমাৰ যিখিনি আমাৰ ওচৰ চুবুৰীয়া হওক বা বৃহত্তৰ সমাজখনৰ কল্যাণৰ কথা আমি যেতিয়া চিন্তা কৰোঁ তেতিয়া আচলতে আমি ভগৱানৰ সেৱাও কৰা হয়, ভগৱানৰ চিন্তা কৰা, ভগৱান হৈছে মানুহ, কাৰণ ভগৱানৰ সৃষ্টি হৈছে মানুহ আৰু অন্যান্য জীৱ, গতিকে অন্যান্য জীৱৰ মংগলৰ কাৰণে, কল্যাণৰ কাৰণে আমি যদি চিন্তা কৰোঁ তেতিয়া ভগৱানৰ চিন্তা কৰিছোঁ, আচলতে সেইটো আমি যিবিলাক কাম কৰিছোঁ তাৰ দ্বাৰা জনসাধাৰণৰ মংগল হৈছে, গতিকে আমি ভগৱানৰ মংগল কৰিছোঁ, সেইটো কথা, গতিকে জীৱ মাত্ৰেই যে ভগৱানৰ অস্তিত্ব বৰ্তি আছে আৰু এই অস্তিত্বক পূৰ্ণৰূপ প্ৰদান কৰাটোৱেই যে আমাৰ কৰ্তব্য, আৰু সেইটোৰ কাৰণেই আমি যে পৃথিৱীলৈ আহিছোঁ সেই কথাটো যেতিয়ালৈকে আমি উপলব্ধি কৰিব নোৱাৰোঁ তেতিয়ালৈকে আমি কোনো কাম নকৰোঁ, আমি এলেহুৱা হৈ যাম, আৰু যেতিয়া আমি বুজিম যে পৃথিৱীত আমাৰ সময় বৰ কম, আমাৰ কৰিবলগীয়া বহুত আছে, সেইখিনি সম্পাদন কৰাটোহে আমাৰ কৰ্তব্য, তেতিয়াই কিন্তু আমাৰ কাৰণে জীৱনখন বৰ চমু হৈ পৰিব আৰু কাম কিন্তু আমি কম সময়তে বহুত বেছি কাম কৰিব পাৰিম, আৰু সেইকাৰণে আমাৰ এই আধ্যাত্মিক কিতাপ পত্ৰসমূহ আমাৰ অলপ পঢ়া শুনা কৰাটো উচিত, কাৰণ সেইবোৰে আমাক মাৰ্গদৰ্শন কৰিব, খালি কথাটো হ'ল, মাত্ৰ কথাটো হ'ল যে ধৰি লওক আমি সেই তাৰ যিটো ব্যাখ্যা, আমি ব্যাখ্যাটো আমি বা তাৰ যিটো আমি বুজিছোঁ আমি সেইটো সঠিকভাৱে বুজিব লাগিব, বা আমাক যোনে বুজায় তেওঁ মানে তাত খেলি মেলি কৰিব নালাগিব, পৃথিৱীত যিমানবিলাক ধৰ্ম আছে হয় প্ৰত্যেক ধৰ্মৰে মূল উদ্দেশ্য হ'ল মানৱ সেৱা, হয় সভ্যশাক্তবিলাক হিন্দু ধৰ্মৰ ছেক্ট, হয় তাৰ বাহিৰে যদি আমি চাওঁ বিবেকানন্দ, হয় বিবেকানন্দৰ দৰ্শন কি, বিবেকানন্দটো কৈছে হিউমেনিটি, ছাৰ্ভিচ টু মেন ইজ ছাৰ্ভিচ টু গড, যীশুখ্ৰীষ্টই কি কৈছে যে মানৱ সেৱা কৰা, আমাৰ মানুহৰ মাজতে ভগৱানক পাবা, ঠিক তেনেকৈ অন্যান্যবিলাকো, গতিকে তেওঁলোকে মিছন কৰিছে দুৰ্গতসকলৰ, যিবিলাক মানে অভাৱগ্ৰস্ত দুৰ্দশাগ্ৰস্ত তেওঁলোকৰ কাৰণে সেৱা কৰিবৰ কাৰণে মানুহ পঠাইছে, তাৰ কাৰণে টকা ক্ষয় কৰিছে, আমাৰ অসমত যিমান জনজাতীয় মানুহ আছে, জনজাতীয় মানুহৰ যিবিলাক একদম পুৱৰ ইজ পুৱৰ, তেওঁলোকক খ্ৰীষ্টানসকলে সহায় কৰিছে, মিছনাৰীসকলে মিছনাৰীসকলে সহায় কৰিছে,
ঠিক তেনেকুৱা গোটেই ভাৰতবৰ্ষতে নহয় গোটেই বিশ্বতেই তেনেকুৱা খ্ৰীষ্টান মিছন হৈ গৈছে। এতিয়া মুছলমানসকলে কেনেধৰণে গোটেই বিশ্বখনক কেপচাৰ কৰিব বিচাৰিছে? কিহৰ যোগেদি? ধৰ্মৰ যোগেদি। কিন্তু তেওঁলোকে এটা নিগেটিভ পইণ্ট লৈছে যে তেওঁলোকে বন্দুক বাহত অস্ত্ৰ আদি জাপি দিছে। কিন্তু তাৰ মাজতো কিন্তু যিটো এক্সট্ৰিমিষ্ট গ্ৰুপ তেওঁলোকে কৰিছে, কিন্তু তাৰ বাহিৰেও তেওঁলোকে সৰ্বসাধাৰণ মানুহৰ মংগলৰ কাৰণে যথেষ্ট কাম কৰিছে। আৰু তেওঁলোকৰ ধৰ্মত যিকেইটা ছটা পন্থা আছে, ৰোজাৰ আকাতৰ পৰা নামাজৰ পৰা আৰম্ভ কৰি, তাৰ ভিতৰত কিন্তু মানৱ সেৱাটো প্ৰধান, দুখীয়াক দান কৰাটো প্ৰধান। গতিকে তেনেকুৱা বিশ্বৰ সকলো ধৰ্মৰে মূল উদ্দেশ্য হৈছে মানৱ সেৱা, মানৱ মংগলেই তেওঁলোকৰ মূল লক্ষ্য। আৰু সেইকাৰণে ভগৱানক সকলোৱে মানুহৰ মাজত বিচাৰিবলৈ দিছে। প্ৰত্যেক ধৰ্মৰ লক্ষ্য। কিন্তু আমাৰ সমাজত ধৰ্মৰ নামত এনে কিছুমান মানুহে নিজৰ স্বাৰ্থ পূৰণৰ কাৰণে কাম কৰি আছে, যাৰ ফলত ধৰ্মটো ব্যৱসায়ত পৰিণত হৈছে, ব্যৱসায়িক পণ্যত পৰিণত হৈছে। তেওঁলোকে নিজৰ মুনাফা লাভৰ কাৰণে ধৰ্মক চলাই আছে। অথচ তেওঁলোকৰ মাজৰ কিছুমানে ভালেই কৰি আছে, ভালেই কৰিছে, কিছুমানে ভাল কাম কৰি আছে। হয় হয়। কিন্তু এতিয়া মানে কথাটো এনেকুৱা হ'ল যে ধৰক সেই বেয়া কেইজনৰ কাৰণে, হয়, সেই দুই তিনিজনমান বেয়াৰ কাৰণে ধৰি লওক গোটেই ধৰ্মটোৱে মানে এতিয়া মানে বদনামৰ ভাগি হৈ গৈছে, এনেকুৱাও হৈছে কিছুমান ক্ষেত্ৰত। আৰু আধুনিক সময়ত সেইটো বৰ জটিল কথা হৈ পৰিছে, এতিয়া বৰ চিন্তাজনক কথা হৈ পৰিছে। আমাৰ সৃষ্টিৰ যি মূল বীজ ৰোপিত হৈছে সেইবিলাক হৈছে জন অভিজ্ঞতাৰ যোগেদি, গতিকে লোকসাহিত্য ফক লাইফ অধ্যয়ন কৰিব লাগিব। আৰু তেওঁলোকে দিয়া যিবিলাক অভিজ্ঞতা, সেই অভিজ্ঞতাবিলাক পৰীক্ষা নিৰীক্ষা কৰিব লাগিব আৰু সেইবিলাক আমাৰ সমাজ জীৱনত প্ৰয়োগ কৰিব লাগিব, অন্যথা সমাজৰ ৰূপান্তৰ, সমাজৰ পৰিৱৰ্তন অসম্ভৱ। প্ৰিয় শ্ৰোতাসকল, ইমান পৰে আমি বৃহত্তৰ ভাৰতীয় ভক্তি সাহিত্য আৰু অসমীয়া সমাজ জীৱন এই বিষয়ে আমি এতিয়া আলোচনা কৰিলোঁ। আমাৰ লগত আছিল গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ সহযোগী অধ্যাপক ডক্টৰ প্ৰফুল্ল কুমাৰ নাথ। এই বিশেষ অনুষ্ঠানটোৱে আপোনালোকৰ মনত নিশ্চয় কিছু চিন্তাৰ বীজ ৰোপণ কৰিছে। ভৱিষ্যতেও আমি এনেকুৱা ধৰণৰ আলোচনা আপোনালোকৰ আগত আগবঢ়াম বুলি আশা ৰাখি আপোনালোক সদৌতিকে আন্তৰিক কৃতজ্ঞতা জনাই আজিলৈ উঠিছোঁ। নমস্কাৰ। নমস্কাৰ, ধন্যবাদ।